নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান। ইতিমধ্যে ইয়াৰ আগৰ পাঠসমূহ দিয়া হৈছে। আজি আমি পঢ়িবলৈ লৈছোঁ পাঠ নম্বৰ 7। পাঠটোৰ নাম হৈছে অসমৰ সম্পদ। এই পাঠটোৰ জৰিয়তে অসমৰ বিভিন্ন প্ৰকাৰৰ সম্পদ, সেইবোৰৰ বিতৰণ, সম্পদসমূহৰ অৰ্থনৈতিক গুৰুত্ব আৰু মানৱ সম্পদৰ গুৰুত্বৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। এই পাঠটোৰ মূল কথাখিনিহে আমি ইয়াত আলোচনা কৰিম দেই। ঠিক আছে, আহাচোন চাওঁ। মানুহ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল, হয়নে? প্ৰকৃতিৰ বিভিন্ন উপাদান তথা সম্পদ আহৰণ কৰি মানুহে ব্যক্তিগত আৰু সামূহিক উন্নয়নৰ কামত ব্যৱহাৰ কৰি আহিছে। অসম প্ৰাকৃতিক সম্পদত এখন চহকী ৰাজ্য। উৰ্বৰ ভূমি, অনেক প্ৰজাতিৰ উদ্ভিদ, জলৰাশি আৰু তাৰ প্ৰাণীকুল আৰু ভূগৰ্ভৰ খনিজ সম্পদে অসমখনক এখন সম্পদশালী ৰাজ্যত পৰিণত কৰিছে। অসমত সিঁচৰিত হৈ থকা সম্পদসমূহক তলত উল্লেখ কৰা ধৰণেই আলোচনা কৰিব পাৰি। চোৱাচোন, বনজ সম্পদ। এইবাৰ আমি বনজ সম্পদৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। ঠিক আছে, চৰকাৰী তথ্য অনুসৰি অসমৰ মুঠ মাতৃকালি প্ৰায় 20.6% ঠাই অৰণ্যই আগুৰি আছে। বৃষ্টিপাত, বায়ুৰ উষ্ণতা আৰু মাটিৰ গুণাগুণৰ ওপৰত ভিত্তি কৰি অসমৰ বিভিন্ন অঞ্চলত বিভিন্ন উদ্ভিদ পোৱা যায়। উজনি অসমৰ শিৱসাগৰ, ডিব্ৰুগড়, যোৰহাট আদিৰ উপৰি ডিমা হাছাও আৰু কাছাৰ জিলা আদি ঠাইত বৰষুণৰ মাত্ৰা অধিক। এইবোৰ অঞ্চলত বছৰি গড়ে প্ৰায় 200 চেণ্টিমিটাৰৰ অধিক বৰষুণ হয় আৰু গড় উষ্ণতা 25 ডিগ্ৰী চেণ্টিগ্ৰেড পোৱা যায়। ইয়াৰ উদ্ভিদবোৰ গোটেই বছৰ জুৰি পাতেৰে সেউজীয়া হৈ থাকে। এনেই সেউজীয়া উদ্ভিদ এই অঞ্চলত পোৱা যায় হলং, হলক, মাকাই, নাহৰ, উৰিয়াম, তিতাচপা আদি। এই অঞ্চলত ওখ ওখ চিৰসেউজীয়া গছ, বিভিন্ন প্ৰকাৰৰ কপৌ আৰু বেত অঞ্চলটিত উল্লেখযোগ্য উদ্ভিদ। বছৰি বৰষুণ প্ৰায় 100-200 চেণ্টিমিটাৰৰ ভিতৰত হোৱা অঞ্চলসমূহত বসন্তকালত বতৰ শুকান হৈ গছৰ পাত সৰি যায়। এই শ্ৰেণীৰ উদ্ভিদক পৰ্ণপাতী উদ্ভিদ বোলে। এনে মৌচুমীয় পৰ্ণপাতী উদ্ভিদৰ কামৰূপ, গোৱালপাৰা আৰু কোকৰাঝাৰ জিলাৰ উপৰি অসমৰ প্ৰায় সকলো অঞ্চলতে সিঁচৰিত হৈ আছে। শাল, চেগুন, গমাৰি, শিমলু, আম, কঁঠাল আদি এনে কিছুমান উদ্ভিদ। অসমৰ প্ৰধান নৈ উপনৈসমূহৰ দুয়োপাৰে খয়ৰ, শিহু, শিমলু, কদম, কৰৈ আদি ডাঙৰ গছৰ লগতে চাপৰ তৃণজাতীয় উদ্ভিদ পোৱা যায়। আনহাতে নৈপৰীয় দ অঞ্চল আৰু হিমালয়ৰ নামনি অংশত ঠায়ে ঠায়ে নলসাগৰী, খেৰ আদি উদ্ভিদৰ এক শ্ৰেণীৰ তৃণভূমি পোৱা যায়। ব্ৰহ্মপুত্ৰৰ পাৰৰ কাজিৰঙা, লাওখোৱা, ওৰাং আৰু মাজুলী, হিমালয়ৰ নামনিৰ মানাহ, নামেৰি আদি অঞ্চলত তেনে উদ্ভিদ অধিক পৰিমাণে পোৱা যায়। উদ্ভিদৰ লেখীয়াকৈ বিভিন্ন প্ৰজাতিৰ বনৰীয়া প্ৰাণীও অসমত পোৱা যায়। ইয়াৰ ভিতৰত গড়, হাতী, বাঘ, বনৰীয়া মহ, ভালুক, হৰিণ, গাহৰি, বিভিন্ন প্ৰজাতিৰ বান্দৰ অসমৰ হাবিত আছে। অৱশ্যে ইয়াৰ বাসস্থান এতিয়া কেৱল সংৰক্ষিত বনাঞ্চল, অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানসমূহতে সীমিত হৈ আছে। অসমত থকা হলক, গিবন, নল গাহৰি, সোণালী বান্দৰ আৰু দেওহাঁহ আদি বিৰল প্ৰজাতিৰ প্ৰাণী। অসমৰ ৰাষ্ট্ৰীয় উদ্যান, বন্যপ্ৰাণী আৰু পক্ষী অভয়াৰণ্য আদিত প্ৰাণীসমূহ সুৰক্ষিত হৈ থাকে। আনহাতে ইহঁতে বংশবৃদ্ধিৰো সুবিধা পায়। নামেৰি আৰু মানাহত বাঘ সংৰক্ষণৰ বাবে 2টা ব্যাঘ্ৰ প্ৰকল্প আছে। মনত ৰাখিবা দেই, ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ অধিক সংখ্যক প্ৰজাতিৰ চৰাই বাসভূমি হ'ল অসম, বুজিলা? ইয়াৰ উপৰি অনেক প্ৰজাতিৰ পৰিভ্ৰমী পক্ষী এই আৰ্দ্ৰভূমিসমূহলৈ আহে।
সামগ্রিকভাবে অসমৰ উদ্ভিদ আৰু বন্যপ্ৰাণীসমূহে প্ৰাকৃতিক ভাৰসাম্য বজাই ৰখাৰ উপৰি সৌন্দৰ্য বৰ্ধন কৰি আহিছে। অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত বন সম্পদে বিশেষ ভূমিকা লৈ আহিছে। ঘৰ দুৱাৰ তথা অন্যান্য আচবাব আদি নিৰ্মাণৰ বাবে প্ৰয়োজনীয় কাঠ অসমৰ হাবিৰ পৰাই সংগ্ৰহ কৰা হয়। প্ৰধানকৈ অসমৰ হাবিৰ কাঠ আৰু বাঁহৰ ওপৰত নিৰ্ভৰ কৰি জাগীৰোড যোগীঘোপা বৰ্তমান বন্ধ হৈ আছে আৰু পঞ্চগ্ৰাম কাগজ কলকেইটা চলে। আনহাতে মাকু, মাৰ্ঘেৰিটা, মৰিয়নী, ডিফুত থকা প্লাউডৰ কাৰখানাসমূহৰ বাবে অসমৰ হাবিৰ পৰাই কাঠ সংগ্ৰহ কৰা হয়। অসমত উৎপন্ন হোৱা বাঁহ আৰু বাঁহেৰে তৈয়াৰ কৰা সামগ্ৰীয়ে ৰাজ্যখনৰ চাহিদা পূৰাৰ লগতে বাহিৰৰ ৰাজ্যৰ পৰা ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। অৰণ্যৰ দাঁতি কাষৰীয়া গাঁওসমূহত বাস কৰা লোকসকলে অৰণ্যৰ পৰাই খাদ্য সামগ্ৰী, খৰি, খেৰ, পাতিদৈ, টকোপাত, ৰবৰ, ঔষধি উদ্ভিদ আদি সংগ্ৰহ কৰি জীৱন নিৰ্বাহ কৰে। তাৰোপৰি অসমত থকা ৰাষ্ট্ৰীয় উদ্যান, অভয়াৰণ্য আৰু সংৰক্ষিত বনাঞ্চলৰ ওপৰত ভিত্তি কৰি সীমিত সংখ্যক পৰ্যটন উদ্যোগ গঢ়ি উঠিছে। এনে স্থানসমূহক কেন্দ্ৰ কৰি অধিক পৰ্যটন উদ্যোগ গঢ়ি উঠিলে নিয়োগৰ যথেষ্ট সুবিধা হ'ব। এনেদৰেই বনজ সম্পদে অসমৰ অৰ্থনীতিত বিশেষ বৰঙণি যোগাই আহিছে। যধে মধে বন্যভূমি ধ্বংস কৰি কৃষিকাৰ্য, বাসস্থান নিৰ্মাণ, উদ্যোগ স্থাপন, ৰেলপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা আদি কাৰ্যই অসমৰ বন্যভূমিৰ পৰিমাণ দ্ৰুতগতিত হ্ৰাস কৰি আহিছে। ইয়াৰ ফলত কি হ'ল, বন্যপ্ৰাণীসমূহৰ সংখ্যাও হ্ৰাস পাই আহিছে। আনহাতে বনানী ধ্বংসকৰণে কি বানপানী আৰু খৰাং দুৰ্যোগৰ সংঘন আগমন অৰিহণা যোগাইছে। খনিজ সম্পদ, এইবাৰ আমি খনিজ সম্পদৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। আহচোন, অসমৰ ভূগৰ্ভত কয়লা, খাৰুৱে তেল, প্ৰাকৃতিক গেছ, চূণশিল, চিলিমেনাইট, এছবেটছ আদি খনিজ সম্পদ পোৱা যায়। 1889 চনত ইংৰাজসকলে ভাৰতৰ ভিতৰতে প্ৰথমতে ডিগবৈত খাৰুৱা তেলৰ সন্ধান পাইছিল। বৰ্তমান নাহৰকটীয়া, হুগ্ৰীজান, মৰাণ, ৰুদ্ৰসাগৰ, গেলেকী, বৰহোলা, লাকুৱা, দিহিং উপত্যকা আদি ঠাইত তেলৰ পুং আৰু খাৰুৱা তেলৰ আহৰণ কৰা হয়। এই পুংসমূহৰ পৰা খাৰুৱা তেলৰ উপৰিও প্ৰাকৃতিক গেছো আহৰণ কৰা হয়। ONGC সংক্ষেপতে দিয়া আছে, এইটো ইয়াৰ ফুল নামটো হৈছে অইল এণ্ড নেচাৰেল গেছ কমিশ্যন। OIL এইটো হৈছে অইল ইণ্ডিয়া লিমিটেড আদি সংস্থাসমূহে খাৰুৱা তেলৰ অনুসন্ধান আৰু উদ্ঘাটনৰ কাম কৰি আহিছে। খাৰুৱা তেলৰ পৰা অসম চৰকাৰে যথেষ্ট পৰিমাণে ৰাজহ লাভ কৰে। প্ৰাকৃতিক গেছৰ অধিক অংশই বৰ্তমানলৈ উপযুক্ত ব্যৱহাৰ কৰিব পৰা হোৱা নাই। অৱশ্যে ডিব্ৰুগড়, লেপেটকটাত নিৰ্মাণত গেছ ক্ৰেতাৰ উদ্যোগৰ নিৰ্মাণ সম্পূৰ্ণ হ'লে এই গেছৰ উপযুক্ত ব্যৱহাৰ হোৱাৰ আশা আছে। বুজিলেনে, খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ ওপৰত ভিত্তি কৰি অসমত কিছু সংখ্যক আনুষংগিক উদ্যোগ গঢ়ি উঠিছে। এই দিশত অধিক উদ্যোগ গঢ়ি উঠাৰ যথেষ্ট সম্ভাৱনা আছে। ইয়াতে এখন ছবি দিয়া আছে, খনিজ সম্পদৰ বিতৰণৰ এখন ছবি দিয়া আছে, তোমালোকে চাই ল'বা দেই। উৎপত্তিৰ দিশৰ পৰা অসমৰ কয়লা বেছি পুৰণি নহয়, ই তাৰচিয়েৰী যুগৰ, সেয়েহে ইয়াৰ মান বৰ উন্নত নহয়। উজনি অসমৰ মাকুম, লিডু, মাৰ্ঘেৰিটা, জয়পুৰ, নাফুক, নাগিনিমৰা আদিত এই শ্ৰেণীৰ কয়লাখনি আছে। কাৰ্বি পাহাৰৰ কয়লাজান, শিলভেটা, লংলৈ, শিঙিমাৰী আদিত কম পৰিমাণে উৎকৃষ্ট মানৰ গণ্ডৱানা কয়লা পোৱা যায়। ডিমা হাছাও জিলাৰ
উমৰাং চু কাৰ্বি আংলং জিলাৰ কয়লাজান আৰু দিলাই পাহাৰৰ চূণশিলৰ ভাণ্ডাৰ আছে। এই চূণশিল প্ৰধানকৈ বোকাজানৰ চিমেণ্ট কাৰখানাত ব্যৱহাৰ হয়। আকৌ কাৰ্বি আংলং জিলাৰ কোনো কোনো ঠাইত কিছু পৰিমাণে চিলিমেনানাইট আৰু চীনামাটি পোৱা যায়। জানি থোৱাহা, ইয়াতে গুৰুত্বপূৰ্ণ কথা আছে দেই, মনত ৰাখিবা। খাৰুৱা তেল শোধন কৰি পেট্ৰল, কেৰাচিন, ডিজেল, গেছলিন, পেৰাফিন, বিটুমিন আদি পোৱা যায়। ইয়াৰ উপৰিও খাৰুৱা তেলৰ পৰা পৰোক্ষভাৱে প্লাষ্টিক, চিন্থেটিক ৰাবাৰ, পলিয়েষ্টাৰ সূতা, ঔষধ প্ৰধান জাতীয় সামগ্ৰীও প্ৰস্তুত কৰা হয়। জলসম্পদ, এইবাৰ আমি জলসম্পদৰ বিষয়ে কিছুমান কথা জানিম দেই। পানী এক অমূল্য সম্পদ। চাচোন, পানী নহ'লে জীৱ জন্তু, গছ গছনি কোনেও জীয়াই থাকিব নোৱাৰে। মানুহে খোৱা আৰু অন্যান্য ঘৰুৱা কাম কাজৰ উপৰিও জলসিঞ্চন, মীন পালন, পশুপালন আৰু উদ্যোগিক কাম কাজত পানী ব্যৱহাৰ কৰা হয়। অসমত পৃষ্ঠজল ছাৰ্ফেচ ৱাটাৰ আৰু ভূতল জল হৈছে আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ, দুয়োটাই উভৈনদী। অসমৰ নৈ, উপনৈ আৰু আৰ্দ্ৰভূমিসমূহেই হ'ল পৃষ্ঠজলৰ ভাণ্ডাৰ। অসমত মৌচুমী বতাহৰ প্ৰভাৱত প্ৰতি বছৰে প্ৰায় 100 চেণ্টিমিটাৰৰ পৰা 200 চেণ্টিমিটাৰ বৰষুণ হয়। জুন মাহৰ পৰা অক্টোবৰ মাহৰ ভিতৰত অসমত হোৱা মুঠ বৰষুণৰ প্ৰায় 90% বৰষুণ হয়। এই বৰষুণৰ পানীৰ ওপৰত নিৰ্ভৰ কৰিয়েই অসমৰ কৃষকসকলে বিভিন্ন প্ৰকাৰৰ খাৰিফ শস্যৰ খেতি কৰে। অসংখ্য নদী উপনদীয়ে ভৰি থকা বাবে অসমক এখন নদীমাতৃক দেশ বোলে, মনত ৰাখিবা দেই। ব্ৰহ্মপুত্ৰ আৰু বৰাক হ'ল অসমৰ প্ৰধান নৈ। ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰৰ প্ৰধান নৈসমূহ ক্ৰমে সোৱণশিৰি, জীয়া ভৰালী, জীয়া ধনশিৰি, পুঠিমাৰি, পাগলাদিয়া, মানাহ আৰু চম্পাৱতী। এনেদৰে দক্ষিণৰ পাৰৰ উপনৈসমূহ ক্ৰমে বুঢ়ীদিহি, দিখৈ, ধনশিৰি, কপিলি, দুধনৈ আৰু কৃষ্ণাই। বৰাক নৈত জিৰি, জাতিংগা, সোণাই, ধনেশ্বৰী আৰু নখন উপনৈ মিলিত হৈ আছে। ব্ৰহ্মপুত্ৰ, বৰাক আৰু ইয়াৰ উপনৈসমূহ বাৰিষা কালত বৰষুণৰ পানীৰে উপচি পৰে। আনহাতে উত্তৰ পাৰৰ কেইখনমান উপনৈয়ে হিমালয়ৰ পৰা পোৱা বৰফ গলিত পানী ব্ৰহ্মপুত্ৰলৈ কঢ়িয়াই আনে। নদীৰ বুকুত ওফন্দি উঠা পানীভাগে নৈৰ দাঁতি কাষৰীয়া অঞ্চলত বানপানীৰ সৃষ্টি কৰে আৰু কি হয়, নিম্নভূমি অঞ্চলত বৰষুণৰ পানী জমা হৈ বাৰিষা কালত জলমগ্ন হৈ পৰে। এনেবোৰ সমস্যাৰ কাৰণে অসমত বৈজ্ঞানিক ভিত্তিত এক প্ৰবাহমান জল পৰিচালনা আঁচনি, ৰানিং ৱাটাৰ মেনেজমেণ্ট স্কিমৰ প্ৰয়োজন হয়। বুজিলানে? ইয়াতে জানি থোৱা দিয়া আছে, এইখিনি গুৰুত্বপূৰ্ণ কথা, তোমালোকে মনত ৰাখিবা, পৰীক্ষাত সহায় কৰিব দেই। তিব্বতৰ তামচুক খাম্বাল্লা চৰ্টেন নামৰ ঠাইৰ চেমা উইং দু হিমবাহৰ পৰা ওলাই অহা মুঠ 2906 কিলোমিটাৰ দীঘল ব্ৰহ্মপুত্ৰ নদীয়ে অসমত প্ৰায় 640 কিলোমিটাৰ পথ অতিক্ৰম কৰিছে। আনহাতে বৰাক নৈ নাগালেণ্ড আৰু মণিপুৰৰ ৰাজ্যৰ সীমাত বৰাইল পাহাৰৰ পৰা ওলাই কাছাৰ জিলাত পশ্চিমলৈ প্ৰায় 225 কিলোমিটাৰ বৈ বৈ বাংলাদেশত পৰিছে। চোৱাচোন, মনত ৰাখিবা দেই। এই জলৰাশিয়ে অসমৰ ভূমিক জীপাল কৰি ৰখাৰ লগতে ইয়াৰ বাসিন্দাসকলৰ ব্যৱহাৰৰ বাবে পানীৰ যোগান ধৰে। ডিব্ৰুগড়ৰ পৰা বাংলাদেশ হৈ কলকাতালৈ জাহাজ পৰিবহণৰ ব্যৱস্থা আছে। এই পথেৰে গধুৰ যান্ত্ৰিক আৰু অন্যান্য সামগ্ৰী কঢ়িওৱা হয়। পাণ্ডু আৰু ধুবুৰী হ'ল ব্ৰহ্মপুত্ৰৰ প্ৰধান বন্দৰ। ইয়াৰ উপৰি পলাশবাৰী, খাৰুপেটীয়া, তেজপুৰ, বিশ্বনাথ ঘাট,
নিমাতী ঘাট আদি ব্ৰহ্মপুত্ৰৰ উল্লেখযোগ্য জাহাজ ঘাট। অসমৰ নৈ উপনৈসমূহত বান্ধি জলবিদ্যুৎ উৎপাদন কৰাৰ প্ৰচুৰ সম্ভাৱনীয়তা আছে। ভাৰতবৰ্ষৰ জলবিদ্যুৎ উৎপাদনৰ মুঠ সম্ভাৱনীয়তাৰ 28% অসমতে আছে। বৰ্তমানলৈ কপিলী, কাৰ্বি, লাংপি জলবিদ্যুৎ প্ৰকল্পৰ জৰিয়তে অতি সামান্য পৰিমাণৰ বিদ্যুৎ শক্তি উৎপাদন কৰা হয়। এইবোৰেই আমাৰ চাহিদা পূৰণ কৰিব পৰা নাই। বৰ্তমানে নতুন নতুন জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ কাম চলি আছে। ইয়াতে অসমৰ প্ৰধান নৈ উপনৈসমূহৰ এখন মেপ দিয়া আছে, তোমালোকে চাই ল'বা দেই। অসমৰ জিলাসমূহত খাল বিল আদি জলাশয়বোৰ বিস্তৃত হৈছে। এই জলাশয়সমূহে বিভিন্ন প্ৰকাৰৰ জলজ উদ্ভিদ আৰু প্ৰাণীৰ বাসস্থান হিচাপে এক সুকীয়া পৰিৱেশৰ সৃষ্টি কৰিছে। অসমত পোৱা কেইবিধমান মাছে আলংকাৰিক মাছ হিচাপে বিদেশৰ বজাৰত আদৰ পাইছে। অসমৰ নৈ উপনৈ আৰু জলাশয়সমূহত কিছু বছৰ আগলৈকে প্ৰচুৰ পৰিমাণে মাছ পোৱা গৈছিল, যদিও সম্প্ৰতি এই মাছৰ সংখ্যা দ্ৰুতভাৱে কমি যাবলৈ ধৰিছে। মানুহে যধে মধে মাছ ধৰা জলাশয় দখল কৰি খেতি বাতি কৰা, ঘৰ সজা, জাবৰ জোথৰ পেলোৱা আদিয়ে ইয়াৰ মূল কাৰণ। তাৰোপৰি এনেবোৰ কাৰ্যত জলাশয়ৰ পৰিমাণো কমাই আনিছে। অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ উপৰি কিছু সংখ্যক জলাশয়ৰ পৰা পানী বিশুদ্ধ কৰি জনসাধাৰণৰ বাবে খোৱা পানীৰ যোগান ধৰা হৈছে। অসমৰ বিলসমূহৰ প্ৰাকৃতিক সৌন্দৰ্য আৰু তালৈ অহা পৰিভ্ৰমী পক্ষীক কেন্দ্ৰ কৰি উক্ত স্থানসমূহত পৰিৱেশ পৰ্যটন উদ্যোগ গঢ়াৰ প্ৰচুৰ সম্ভাৱনীয়তা আছে। পৃষ্ঠ জলভাৱৰ উপৰি অসমৰ ভূতল জল সমৃদ্ধ। অসমৰ ভূগৰ্ভ সঞ্চিত পানী মানুহে খোৱা পানী, জলসিঞ্চন আৰু ঔদ্যোগিক কাম কাজত ব্যৱহাৰ কৰে। অসমৰ ভূগৰ্ভৰ পানী কৃষিকাৰ্যতো ব্যৱহাৰ কৰা হয়। কৃষিজ সম্পদ আহাচোন চাওক, ধান খেতি তোমালোকে নিশ্চয় দেখিছা। অসমৰ ধান খেতি প্ৰধান কৃষিজাত দ্ৰব্য। ৰাজ্যখনৰ মুঠ কৃষিভূমিৰ 34.52% মাটিত ধান খেতি কৰা হয়। অসমত বিভিন্ন জাতৰ শালি ধান উৎপাদনৰ উপৰি আহু, বাও আৰু বড়ো ধানো উৎপাদন কৰা হয়। অসমৰ মুখ্য ধান উৎপাদন অঞ্চল দুটি হ'ল ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈৰ উপত্যকা অঞ্চল। ইয়াৰ উপৰি পাহাৰীয়া জিলা দুখনৰ ঠায়ে ঠায়ে জুম আৰু বেদিকা কৃষি প্ৰণালীৰে কিছু পৰিমাণে ধান উৎপাদন কৰা হয়। মৰাপাতৰ খেতি দেখিছানে তোমালোকে? চাচোন, মৰাপাত অসমৰ এবিধ উল্লেখযোগ্য উপাৰ্জক কৃষিজাত দ্ৰব্য। নামনি অসমৰ জিলাকেইখনৰ দ পলসুৱা অঞ্চলত মৰাপাত যথেষ্ট পৰিমাণে পোৱা হয়। কুঁহিয়াৰ খেতি নিশ্চয় দেখিছা। ব্ৰহ্মপুত্ৰ উপত্যকাৰ প্ৰায়কেইখন জিলাতে কুঁহিয়াৰ উৎপাদন কৰা হয়। তুলনামূলকভাৱে নগাঁও, গোলাঘাট, যোৰহাট আৰু কৰিমগঞ্জ জিলাত কুঁহিয়াৰ অধিক পৰিমাণে হয়। ঘেঁহু নামনি অসমৰ জিলাকেইখন যেনে ধুবুৰী, গোৱালপাৰা, কোকৰাঝাৰ, বঙাইগাঁও, বৰপেটা, নলবাৰী, কামৰূপ আদিত কিছু পৰিমাণে ঘেঁহু উৎপাদন হয়। মধ্য আৰু নামনি অসমৰ জিলাকেইখনত বিশেষকৈ গোৱালপাৰা, বৰপেটা, কামৰূপ, দৰং, নগাঁও, মৰিগাঁও জিলাত বিভিন্ন মাহজাতীয় শস্যৰ উৎপাদন হয়। অসমৰ প্ৰায় সকলো জিলাতে কম বেছি পৰিমাণে সৰিয়হ, তিল, মাকৈ, আদা, হালধি উৎপাদন হয়। অসমৰ প্ৰায়বোৰ জিলাতে বিভিন্ন প্ৰকাৰৰ শাক পাচলি উৎপাদন হয়। ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে থকা ওখ বালিচহীয়া মাটিত শাক পাচলিৰ খেতিৰ বাবে অতি উপযোগী। কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাৰ পাহাৰীয়া থালত যথেষ্ট পৰিমাণে শাক পাচলি উৎপাদন হয়। তামোল পাণ, নাৰিকল, কল, সুমথিৰা, নেমু আদি অনেক কৃষিজাত দ্ৰব্য অসমৰ প্ৰায়বোৰ ঠাইতে কম বেছি পৰিমাণে হয়। চাহ খেতিৰ বিষয়ে তোমালোকে নিশ্চয় জানা। চাহ এবিধ ৰূপক কৃষি, বুজিলানে?
চাহ এবিধ ৰোপণ কৃষি। অসম চাহ খেতিৰ বাবে বিখ্যাত। অসমৰ চাহ ৰঙৰ বাবে বিদেশত জনপ্ৰিয়। অসমত প্ৰায় 850খন ডাঙৰ চাহ বাগিচা আছে, মনত ৰাখিবা দেই। তাৰোপৰি বৰ্তমান থলুৱা কৃষকসকলে বহুতো ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ বাগিচা গঢ়ি তুলিছে। উজনি অসমৰ জিলাসমূহৰ উপৰিও মধ্য আৰু নামনি অসমৰ এঢলীয়া ওখ ভূমিত চাহ বাগিচাসমূহ অৱস্থিত। শেহতীয়াভাৱে কাৰ্বি আংলং জিলাত ৰবৰ আৰু কফি খেতিৰ পাম গঢ়ি উঠিছে। কৃষিকাৰ্যত প্ৰযুক্তিৰ ব্যৱহাৰে অসমত কৃষি উৎপাদন কিছু পৰিমাণে বঢ়াইছে, তথাপি ভূমিৰ ভগ্ন আকাৰ, বৰষুণৰ পানীৰ ওপৰত নিৰ্ভৰশীলতা, পৰম্পৰাগত কৃষি প্ৰণালী অনুসৰণ, বানপানীৰ প্ৰভাৱ আদিৰ বাবে বৰ্তমানেও কৃষিকাৰ্যই বাণিজ্যিক ৰূপ পোৱা নাই। এতিয়া আহিল মানৱ সম্পদ। চোৱাচোন, জনগাঁথনিৰ ফালৰ পৰা অসম এখন ঐতিহ্যপূৰ্ণ ৰাজ্য। অতীজৰে পৰা ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈৰ সাৰুৱা ভূমিলৈ বিভিন্ন সময়ত বিভিন্ন জাতি উপজাতিৰ লোক আহি বসবাস কৰিবলৈ লয়। কালক্ৰমত এই সকলোবোৰ জনগোষ্ঠীৰ লোকৰ সংমিশ্ৰণত অসমত এক সুকীয়া জনগাঁথনিৰ সৃষ্টি হৈছে। অসম এখন বসতিপূৰ্ণ ৰাজ্য। ভাৰতৰ মুঠ মাতৃকালি 2.39% অসম ৰাজ্যই আগুৰি আছে। 2011 চনৰ লোকপিয়লৰ তদৰ্থ প্ৰভিজনেল তথ্য অনুসাৰে অসমৰ জনসংখ্যা 3,11,69,272। ভাৰতৰ অন্যান্য ৰাজ্যৰ জনসংখ্যাৰ তুলনাত অসমৰ স্থান 14। 2011 চনৰ অসমৰ লোকপিয়লৰ তথ্য অনুসৰি ইয়াতে জিলাসমূহৰ জনসংখ্যা, পুৰুষ মহিলা আৰু ঘনত্ব আৰু শিক্ষিত শতকৰা কিমান হাৰ এইবিলাক দিয়া আছে। তোমালোকে এই চাৰ্টখন ভালদৰে চাই ল'বাচোন। প্ৰায় মানুহক ব্যক্তিগত আৰু সামাজিকভাৱে সচেতন কৰাৰ লগতে কৰ্মদক্ষ কৰি তোলে। অসমত দ্ৰুতগতিত জনসংখ্যা বৃদ্ধি হোৱাৰ ফলত কৃষিভূমিৰ পৰিমাণ হ্ৰাস পোৱাৰ লগতে বনানী ধ্বংস হৈ আহিছে। তাৰোপৰি জনসংখ্যা বৃদ্ধিয়ে নিবনুৱা সমস্যা, অস্বাস্থ্যকৰ পৰিৱেশত জীৱন নিৰ্বাহ, পুষ্টিহীনতা, ৰাজহুৱা সা সুবিধাৰ অভাৱ আদি সমস্যাৰ সৃষ্টি কৰিছে। সেয়েহে 2009 চনৰে পৰা ভাৰতবৰ্ষৰ লগতে অসমতো শিশুৰ শিক্ষাৰ অধিকাৰ আইন অধীনত প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীন কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অসম এখন কৃষি প্ৰধান দেশ। অসমৰ আধাতকৈও বেছি সংখ্যক লোক কৃষিকাৰ্যৰ লগত জড়িত। এনে বৃহৎ সংখ্যক লোক জড়িত থকা ক্ষেত্ৰখনৰ বিশেষ উন্নয়ন নোহোৱাৰ ফলত সামগ্ৰিকভাৱে ৰাজ্যখনৰ অৰ্থনীতি দুৰ্বল হৈ আহিছে। কৃষিৰ উপৰি কিছু সংখ্যক লোক ব্যৱসায় আৰু সেৱামূলক ভিত্তিত নিয়োজিত হৈ আছে। ইয়াতে জানিবলগীয়া কথা দিয়া আছে, এইবিলাক কথা তোমালোকে ভালদৰে পঢ়িবা আৰু মনত ৰাখিবা দেই, এইবিলাক পৰীক্ষাত নিশ্চয় আহিব। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।